চ' আমাৰ চি এমে বহুত ভাল ডিচিজন ল'লে, মোৰ হাজবেণ্ডক বহুত জল্দি ৰিলিফ দি দিলে, আৰু মই এইটোৱে ৰিকুৱেষ্ট কৰোঁ যে জল্দি জল্দি তেওঁৰ ওপৰত একশ্যন কৰক, এই কনষ্টেবল আৰু পুলিচবিলাকৰ ওপৰত, আৰু তেওঁক জল্দি জল্দি এৰেষ্ট কৰা যাওক, পানিছমেণ্ট দিয়া যাওক। ডক্টৰ হেমন্ত বিশ্ব শৰ্মা মোৰ এইটো মোৰ হেল্প কৰিছে, কিয় কাৰণে ভিডিঅ' চাইছে, নিউজ চাইছে, চবে চাইছে, কিয় কাৰণে মানুহ ইমান বুৰ্বক নহয়, মানুহে এইটো এইটো নিউজ চালে গম পাই যায় কাৰ ভুল হয় কাৰ ভুল নহয়, এইটো প্ৰুফ লাগে, প্ৰুফটো ভিডিঅ' হৈ যায় এটা, সেইটো কাৰণে মুখ্যমন্ত্ৰীয়ে মোক বহুত হেল্প কৰিছে মোক আগতেও।